বেশ্যাবৃত্তিত নিয়োজিত নোহোৱাৰ বাবেই হত্যা অংকিতাক। মাত্ৰ 22 দিন ৰিজৰ্টত কৰিছিল কাম। জীৱনৰ প্ৰথম চাকৰিৰ প্ৰথম দৰমহা পোৱাৰ পূৰ্বেই হত্যা অংকিতাক। অভিযুক্তসকলে জনোৱা মতে অংকিতাই ৰিজৰ্টলৈ অহা গ্ৰাহকৰ ওচৰলৈ যাবলৈ অস্বীকাৰ কৰিছিল। ৰিচেপশ্যনিষ্ট অংকিতাক তেওঁলোকে দেহ ব্যৱসায়ত নমাবলৈ চেষ্টা কৰিছিল যদিও অংকিতাই সেই প্ৰস্তাৱ নাকচ কৰিছিল। সেয়ে তেওঁলোকে অংকিতাক হত্যা কৰি চিলাশক্তি খালত পেলাই দিছিল। অংকিতা ভাণ্ডাৰীৰ হত্যাকাণ্ডই কঁপাইছে উত্তৰাখণ্ড। বেশ্যাবৃত্তিত নিয়োজিত নোহোৱাৰ বাবেই হত্যাৰ বলি হল অংকিতা ভাণ্ডাৰী। অংকিতাই উত্তৰাখণ্ডৰ ঋষিকেশ জিলাৰ বনন্তৰা ৰিজৰ্টত ৰিচেপশ্যনিষ্ট হিচাপে কাম কৰি আছিল। অংকিতা ভাণ্ডাৰীৰ হত্যাকাণ্ডৰ সৈতে জড়িত বিজেপিৰ প্ৰাক্তন ৰাজ্যিক মন্ত্ৰী বিনোদ আৰ্যৰ পুত্ৰ পুলকিত আৰ্যসহ 3 জন লোকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। ধৃত অভিযুক্তই তেওঁলোকৰ অপৰাধ স্বীকাৰ কৰিছে। অংকিতা ভাণ্ডাৰীয়ে ৰিজৰ্টখনত কাম কৰি অস্বস্তি অনুভৱ কৰিছিল। এই কথা জনাইছে অংকিতাৰ এজন ঘনিষ্ঠ বন্ধুৱে। অংকিতাই কামত ইমানেই হতাশ হৈছিল যে 10 ছেপ্টেম্বৰত অংকিতাই আন ঠাইত কাম বিচাৰিবলৈ অনুৰোধ কৰিছিল চিনাকি এজনক। ৰিজৰ্টখনত তেওঁ মাত্ৰ 22 দিন কাম কৰিছিল। অংকিতাই প্ৰথম দৰমহা পোৱাৰ পূৰ্বেই তেওঁক হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে ৰিজৰ্টৰ মালিক তথা উত্তৰাখণ্ড বিজেপিৰ নেতা পুলকিত আৰু তেওঁৰ 2 সহযোগীৰ বিৰুদ্ধে। ঘনিষ্ঠ সূত্ৰটোৱে লগতে দাবী কৰিছে যে অংকিতাই হৰিদ্বাৰ আৰু ঋষিকেশত কাম বিচাৰি আছিল। ডেৰাডুনৰ পৰা হোটেল মেনেজমেণ্ট পাছ কৰাৰ পিছত বনন্তৰা ৰিজৰ্টত প্ৰথম চাকৰি লাভ কৰে অংকিতাই। তেওঁ ভাবিছিল যে এই চাকৰিৰ টকাৰে তেওঁ নিজৰ পৰিয়ালটো ভালদৰে পৰিচালনা কৰিব, কিন্তু তাৰ আগতেই সকলো শেষ হৈ গৈছিল। 27 আগষ্টত হৰিদ্বাৰৰ এজন যুৱকে এই ৰিজৰ্টত ছুপাৰভাইজাৰ হিচাপে চাকৰি লাভ কৰিছিল। সেই ছুপাৰভাইজাৰজনে অংকিতাক ৰিজৰ্টত কাম শিকাত সহায় কৰিছিল, কিন্তু 8 ছেপ্টেম্বৰত ৰিজৰ্টখনৰ আন কৰ্মচাৰীৰ সৈতে মনোমালিন্য হোৱাত যুৱকজনে কৰ্মস্থলী ত্যাগ কৰে। ছুপাৰভাইজাৰগৰাকীয়ে সংবাদ মাধ্যমৰ আগত জনাইছে অংকিতাই ৰিজৰ্টখনৰ কামক লৈ অত্যন্ত চিন্তিত হৈছিল। অংকিতাই 10 জনলৈ মেছেজ প্ৰেৰণ কৰি কাম বাদ দিম বুলি জনাইছিল। 18 ছেপ্টেম্বৰত দুপৰীয়া ৰিজৰ্টত শেষবাৰৰ বাবে দেখা গৈছিল অংকিতাক। তেতিয়াৰ পৰা তেওঁ ৰহস্যজনকভাৱে নিৰুদ্দেশ হৈ পৰিল। আৰক্ষীৰ সূত্ৰ অনুসৰি সেইদিনা নিশা প্ৰায় 8 বজাত অংকিতা বিজেপি নেতাৰ পুত্ৰ তথা ৰিজৰ্টৰ মালিক পুলকিত আৰ্য, ৰিজৰ্টৰ মেনেজাৰ সৌৰভ ভাস্কৰ আৰু সহকাৰী প্ৰবন্ধক অংকিতাৰ সৈতে ঋষিকেশলৈ গৈছিল। অংকিতাই 3 জন যুৱকৰ লগত কাজিয়া কৰিছিল। ৰিজৰ্টত সংঘটিত হোৱা অপৰাধ ফাদিল কৰাৰ ভাবুকি দিয়ে অংকিতাই। ইয়াৰ পিছতেই তেওঁক হত্যা কৰি চিলাশক্তি খালত পেলাই দিয়ে যুৱককেইজনে। শনিবাৰে খালটোৰ পৰা উদ্ধাৰ কৰে অংকিতাৰ মৃতদেহ। মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত দাবী কৰা হৈছে যে পানীত ডুব গৈ শ্বাসৰুদ্ধ হৈ মৃত্যু হয় অংকিতাৰ। মৃতদেহত আঘাত পোৱাৰ চিন দেখা গৈছিল।